গোলাঘাটৰ থুৰামুখৰ এক কৃষক পৰিয়ালৰ। এই কৃষক পৰিয়ালৰ ঘৰতেই দুজন যুৱকে সৰুৰে পৰা সাঁতোৰৰ অনুশীলন কৰিছিল ঘৰৰ ওচৰৰ এখন বিলত, আৰু তেওঁলোকে জিলা পৰ্যায়ৰ পৰা ৰাজ্যিক পৰ্যায়লৈকে খেলিবলৈ পাইছিল আৰু যথেষ্ট সুনাম অৰ্জন কৰিছিলে, আৰু তেওঁলোকৰ চাৰ্টিফিকেটো বহুত পাইছিলে আৰু পাইছিলে এনেকুৱা ধৰণৰ মেডেল, এয়া মেডেল। এতিয়া এই মেডেলখিনি হ'ল খেলৰ সামগ্ৰী, শিশুৱে খেলিবলৈ লৈছে মেডেল, কাৰণ তেওঁলোকৰ এই চাৰ্টিফিকেট আৰু মেডেলৰ কোনো মূল্য নোহোৱা হ'ল, আৰু খেতি কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, খেতি কৰিও তেওঁলোকে বজাৰৰ উচিত মূল্য পোৱা নাই। এই দৃশ্যলৈ চাওক, ভুল নকৰিব, এয়া শিশুটোৰ খেলাৰ সামগ্ৰী নহয়। এইসমূহ এসময়ত বহু কষ্টে আৰ্জন কৰা সন্মানহে। সাবিত্ৰী বৰাৰ দুই পুত্ৰ কিশোৰ কুমাৰ বৰা আৰু বিপ্লৱ বৰাই সৰুৰে পৰা ঘৰৰ কাষৰ বিল আৰু পুখুৰীত সাঁতুৰিছিল, গোলাঘাটৰ ষ্টেডিয়ামতো প্ৰশিক্ষণ লৈছিল। মাক সাবিত্ৰীয়ে শিশু অৱস্থাতে দুই পুত্ৰ কিশোৰ আৰু বিপ্লৱক ঘৰৰ পৰা প্ৰায় 7 কিলোমিটাৰ নিলগৰ গোলাঘাট চহৰলৈ খোজকঢ়াই নি সাঁতোৰৰ প্ৰশিক্ষণ দিয়াইছিল। জিলা পৰ্যায়ত খেলি দুয়ো সুনাম অৰ্জন কৰিছিল। কিশোৰে এবাৰ ৰাজ্যিক পৰ্যায়তো খেলিছিল, কিন্তু দুয়ো ককাই ভায়ে চৰকাৰৰ কোনো সা সুবিধা নাপায়। বিপ্লৱে মাক সাবিত্ৰীৰ সহযোগত খেতিত মন দিলে। কৃষি বিভাগৰ সহায়ৰ অবিহনে তেওঁ জিকা, দাংবি, কেৰেলা, নেমু, ভোট জলকীয়া আদি খেতি কৰি যদিও উচিত মূল্যৰ বজাৰ মূল্য নাপায়। বৰপুতেক কিশোৰে ঠিকাদাৰৰ অধীনত কাম কৰে, সামান্য মাটিত ধান খেতিও কৰে, যদিও এসময়ত সাঁতুৰি নাদুৰি সুনাম অৰ্জন কৰা এই পৰিয়ালটো আৰ্থিক অনাটনৰ সন্মুখীন হৈছে। তেওঁলোকৰ সমস্যা নিৰাময়ৰ বাবে মাক সাবিত্ৰীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আবেদন জনাইছে। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ প্ৰতিবেদন, পাব্লিক প্ৰেছ। সময়ত ভাল নামী খেতি খেলুৱৈ আছিলা, কেনেকৈ খেলৰ অনুশীলন কৰিছিলা আৰু কেনেকুৱা ধৰণৰ বঁটা পাইছিলা? নমস্কাৰ, মোৰ নাম শ্ৰী বিপ্লৱ বৰা। মই জিলাভিত্তিক স্কুলৰ পৰা খেলিছিলোঁ, ৰাজ্যিক ভিত্তিক খেলিছিলোঁ, ফাৰ্ষ্ট পাইছোঁ, ছেকেণ্ড পাইছোঁ। আৰু ক'ত শিকিছিলা? প্ৰথমতে ঘৰ ওচৰতে পুখুৰী বিল আছে, তাতে। তাৰপিছত ক'ত শিকিলে? স্কুলৰ পৰা গোলাঘাট চুইমিঙলৈ নিছিলে, তাত সাঁতুৰিছিলোঁগৈ। তাৰপৰা 4-6 বছৰমান তাত খেলিলোঁগৈ। পুৰস্কাৰ ক'ত ক'ত পাইছিলা? গোলাঘাটতে। গোলাঘাটতে হয়, এনেকুৱা ৰাজ্যিক ভিত্তিতে খেলাইছিলে।